বিজেপিৰ নেতাসকলে বাজেট দাখিলৰ সময়ত বাজেট বক্তব্যত অসমৰ নাম কেৱল লৈছে অসমৰ বানপানীৰ কথা উল্লেখ কৰিছে সেইখিনিতে বিজেপিৰ নেতাসকল সন্তুষ্ট হ'ব পাৰে অসমৰ মুখ্যমন্ত্ৰী সন্তুষ্ট হ'ব পাৰে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা সন্তুষ্ট হ'ব পাৰে অসম গণ পৰিষদ দলৰ সভাপতি অতুল বৰা সন্তুষ্ট হ'ব পাৰে ইউ পি পি এলৰ মুৰববী প্ৰমোদ বড়ো সন্তুষ্ট হ'ব পাৰে অসমৰ এম পিসকল সন্তুষ্ট হ'ব পাৰে অসমৰ বিজেপি এম পিসকল সন্তুষ্ট হ'ব পাৰে বিজেপি বিধায়কসকল এ জে পি বিধায়কসকল সন্তুষ্ট হ'ব পাৰে কিন্তু অসমৰ ৰাইজ সন্তুষ্ট নহয় যে কেৱল বাজেট অধিৱেশনৰ বক্তব্যত অসমৰ বানপানীৰ কথা ক'ব যে আমি কিবা এটা কৰিম অসমৰ ৰাইজ সন্তুষ্ট নহয় আমি সন্তুষ্ট নহয় এই বাজেট নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ চকী বচোৱাৰ বাজেট এই বাজেট গাদী দখল কৰি থকাৰ বাজেট বিহাৰত বিহাৰত বানৰ কাৰণে এঘাৰ হাজাৰ কোটি টকা দিব পাৰে তাতকৈ বেছি দিব পাৰে আৰু অসমৰ কথা মাত্ৰ উল্লেখ কৰিছে ইয়াতকৈ আৰু অসমৰ কাৰণে দুৰ্ভাগ্যজনক কথা একো হ'ব নোৱাৰে বাজেট দাখিলৰ দিনটো অসমৰ কাৰণে এটা কলা দিন অসমক বঞ্চনা কৰিছে প্ৰতাৰণা কৰিছে অসমক ৰাম ঠগন দিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ চৰকাৰখনে কিমান কিমান মানুহ মৰিব লাগিব বানপানীত কিমান মানুহ মৃত্যু হ'ল কিমানৰ জীৱন সম্পত্তি নষ্ট হ'ল কিমান হাজাৰ হাজাৰ কোটি টকা অসম লোকচান হ'ব লগা হ'ল এই বানপানীৰ কবলত পৰি তাৰপিছতো নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ চৰকাৰখনৰ প্ৰথম বাজেটত এটা ফুটা কৰিও নাই এটা ফুটা কৰিও নাই আমি যেতিয়া বানপানী হয় তেতিয়া আকৌ প্ৰধানমন্ত্ৰী আহিব লাগে কেন্দ্ৰৰ মন্ত্ৰী আহিব লাগে বিষয়াসকল আহিব লাগে তেতিয়া অসমৰ বিজেপি বা অসমৰ বিজেপি চৰকাৰখনে কয় নালাগে আমিয়ে যথেষ্ট আমি আনিব পাৰিম এতিয়া আমাৰ প্ৰশ্ন অসম চৰকাৰলৈ অসমৰ বিজেপি লৈ অসম গণ পৰিষদলৈ কি কাৰণত বিহাৰত টকা দিলে অসমক কি কাৰণত নিদিলে তাক ৰাজহুৱাভাৱে অসমৰ ৰাইজক আপোনালোকে ক'ব লাগিব এই যে অসমৰ লগত ইমান ডাঙৰ অন্যায় কৰিছে বিজেপি চৰকাৰখনে ইয়াৰ বিৰুদ্ধে অসমৰ ৰাইজ হৈছে আৰু ইয়াৰ বিৰুদ্ধে আমি কৈয়ে থাকো নৰেন্দ্ৰ মোদী ডাঙৰে এ ভৰ আছাম কয় কিন্তু যেতিয়া বাজেটত টকা ভাগ বতৰা কৰে তেতিয়া অসমটোৰ নাম আহিলে সেইটো দূৰত গুচাই দিয়ে তেতিয়া এভৰ আছাম নহয় এফৰ অন্ধ্ৰপ্ৰদেশ হৈ যায় এফৰ মানে মেইন কথা অন্ধ্ৰপ্ৰদেশ বিহাৰ মানে গাদী বচোৱা বিজেপিৰ এটা কথাই তেওঁলোকক গাদী লাগে গাদী লাগে তেওঁলোকক গাদী লাগে কিন্তু অসম আজি এবাৰ ভাবকচোন মই আজি বিজেপিৰ নেতাসকলক এবাৰ চিন্তা কৰিবলৈ অনুৰোধ জনাইছোঁ যে অসমে এক টকাও তাপালে এক টকা এটা নাপালে অসমে বানপানীৰ বাবে বিশেষ পেকেজ নাই বিশেষ ৰাজ্যৰ মৰ্যাদা কাটি দিলে আমি যেতিয়া কওঁ নালাগে ৰাজ্যৰ মৰ্যাদা বিশেষ ৰাজ্যত এনেই আমাক টকা দিব ক'ত আহিল টকা ক'ত আহিল টকা অসমৰ কাৰণে এয়া চহৰ মন নাই অসমৰ লগত চাওক যোৱাকালি সন্ধিয়া মানৰ পৰা খবৰ ওলাইছে আৰু এতিয়া নিশ্চিত হৈছে যে ব্যক্তিগত চিকিৎসালয়ত ব্যক্তিগত হস্পিটেলত আয়ুস্মান কাৰ্ডৰ জৰিয়তে বেমাৰীসকলে যি উপকৃত হয় সেয়া বন্ধ কৰি দিছে অসম চৰকাৰে মই ব্যক্তিগতভাৱে অসমৰ প্ৰত্যেকজন ৰোগীয়ে চৰকাৰী চিকিৎসালয়ত চিকিৎসা সেৱা পোৱাতো বিচাৰোঁ কিন্তু ৰোগী অনুপাতে ৰোগী অনুপাতে এতিয়াও অসমত চিকিৎসক নাই চৰকাৰী হস্পিটেলত ৰোগী অনুপাতে এতিয়াও চৰকাৰী হস্পিটেলত সিমান বিচনা নাই ৰোগী অনুপাতে এতিয়াও আই চি ইউ বেড চৰকাৰী হস্পিটেলত নাই ৰোগী অনুপাতে এদিনত এটা হস্পিটেলত যিমান ৰোগী দেখিব পাৰে সিমান চিকিৎসক নাৰ্ছ ষ্টাফ এতিয়াও নাই বা সিমান আন্তঃগাঁথনিও নাই গতিকে ৰাইজে যেতিয়া চৰকাৰী চিকিৎসালয়ত এটা অপাৰেচন কৰিবলৈ যায় বিষত থাকিব নোৱাৰে বা বেমাৰত অসুস্থ হৈ যায় চৰকাৰী হস্পিটেলত গ'লে তেওঁলোকৰ লাইনটো কমচে কম পোন্ধৰ বিছ দিন একমাহ পিছত অপাৰেচনৰ ডেট এটা দিয়ে বা ক'ৰবাত যদি আল্ট্ৰাচাউণ্ডো কৰিব যায় তথাপি এটা দীঘলীয়া লাইন তেওঁলোকৰ কাৰণে হৈ যায় যে আপুনি এসপ্তাহ দহ দিন পিছত আহক তেওঁলোকৰ উপায় নাই সিমানখিনি সুবিধা নাই তাতে মেন পাৱাৰ নাই গতিকে সেই সুবিধা ব্যক্তিগত হস্পিটেলবিলাকত গৈ ৰোগীসকলে পাই আছিল আৰু তাতে আয়ুস্মান কাৰ্ড এইবিলাক দেখুৱাৰ লগে লগে তেওঁলোকক এটা নিৰ্দিষ্ট টকা তাত জমা হয় আৰু তেওঁলোকে সেই টকাখিনি তাৰ পৰা ৰেহাই পায় বাকী টকাখিনি ৰোগীয়ে বহন কৰে গতিকে চৰকাৰে এনেকুৱা এটা সিদ্ধান্ত লৈছে সিদ্ধান্ত লোৱাৰ আগত মই ভাবোঁ স্বাস্থ্য স্বাস্থ্য বিভাগে এটা অধ্যয়ন কৰিব লাগিছিল অসম চৰকাৰে যে এই সেৱা বন্ধ কৰাৰ লগে লগে আমি সম্পূৰ্ণ ৰোগীক চৰকাৰী হস্পিটেলত সুবিধা দিব পাৰিম নে নাই সেই অধ্যয়ন কিন্তু এতিয়াও কৰা নাই আৰু মই মোৰ অভিজ্ঞতাৰে মই কৈছোঁ যে এতিয়া আজিৰ তাৰিখত যিমান চৰকাৰী ডক্তৰ চিকিৎসক নাৰ্ছ কৰ্মচাৰী হস্পিটেল আছে সেইসকলক দি অসমৰ সম্পূৰ্ণকো সম্পূৰ্ণ ৰোগীক তেওঁলোকে সেৱা আগবঢ়াব নোৱাৰে গতিকে এই ব্যক্তিগত খণ্ডৰ যিটো চিকিৎসা সেৱাৰ ক্ষেত্ৰত যিটো আয়ুস্মান কাৰ্ড যে বন্ধ কৰিলে এই বন্ধ কৰাৰ আগত এবাৰ এই ৰোগীসকলৰ কথা চিন্তা কৰিব লাগিছিল তেওঁলোকে বিপদত পৰিবনে নাই আজিতো পৰিব কাৰণ আজি জি এম চিত চাওক আপুনি জি এম চিতে আমি কেতিয়াবা কেতিয়াবা ৰোগীসকল আইচু বেডৰ কাৰণে যেতিয়া হাহাকাৰ লাগে যাওঁ নিজে যাওঁ প্ৰিন্সিপালৰ তাত যাওঁ চুপাৰণ্টেণ্ডেণ্ড তাত যাওঁ আৰু তেওঁলোকে কয় নাই আৰু নিজেও যাই দেখোঁ যে যিমান কেইটা আইচিউ আছে চব ভৰ্তি ডক্টৰে কয় আপোনাৰ পেচেণ্ট দুই তিনি ঘণ্টাৰ ভিতৰত যদি আই চি ইউত আপোনালোকে নোসোমায় তেনেহ'লে কিন্তু বহুত বেয়া পজিশ্যনত গুচি যাব পাৰে মানুহৰ হাহাকাৰ লাগে গাৰ্জেনৰ হাহাকাৰ লাগে লগে লগে ব্যক্তিগত হস্পিটেলত আই চি ইউত সোমাই দিয়ে গতিকে এনেকুৱা কথাবিলাকৰ মই ভাবোঁ যে ৰাজ্য চৰকাৰখনে অলপমান গভীৰভাৱে অধ্যয়ন কৰি এই সিদ্ধান্ত ল'ব লাগিছিল গতিকে এই বিষয়ে আমিও চিন্তা চৰ্চা কৰি আছোঁ আৰু কথা বাৰ্তাবোৰ পাতি আছোঁ গতিকে তাৎক্ষণিকভাৱে বন্ধ কৰাটো ঠিক হোৱা নাই বুলি মই অনুভৱ কৰোঁ চাওক যোগদান কাৰ্যসূচী হৈ গ'ল হ'ব আৰু হৈ থাকিব দুহেজাৰ ছাব্বিছ চনলৈ যোগদান হ'ল হ'ব আৰু হৈ থাকিব এক দীঘলীয়া তালিকা আছে বিজেপি এ জে পিত বহু নেতা কৰ্মীসকল থাকিব বিচৰা নাই তেওঁলোকে কংগ্ৰেছলৈ আহিব বিচাৰি আছে তেওঁলোকে ভাবে যে বিজেপি এ জে পিৰ কাৰণে বহু কষ্ট কৰিলোঁ চৰকাৰ গঠন কৰিলে কিন্তু সমাজৰ কাৰণে একো কৰি দিব নোৱাৰিলোঁ প্ৰতিশ্ৰুতিও ৰক্ষা কৰিব নোৱাৰিলোঁ যাৰ বাবে আজি তেওঁলোকে কংগ্ৰেছলৈ আহিব বিচাৰে আমি বুথ পৰ্যায়ৰ পৰা আৰম্ভ কৰি পদেক পৰ্যায়লৈ কোন কোন নেতা আহিব বিচাৰে তাৰ ওপৰত পৰ্যালোচনা কৰি পৰ্যায়ক্ৰমে সকলোকে যাক যাক আমি যোগদান কৰিলে লাভান্বিত হওঁ সমাজখন লাভান্বিত হয় তেনেকুৱাভাৱে সিদ্ধান্ত লোৱা হ'ব আৰু পৰ্যায়ক্ৰমে সকলোৰে যোগদান কৰোৱা হ'ব সেইটোত সেইটোত কংগ্ৰেছ হাণ্ড্ৰেড পাৰ্চেণ্ট সেই নীতিতেই আছে বিপদৰ সময়ত দল ত্যাগ কৰি ক্ষমতাৰ কাৰণে যিসকলে শাসকীয় পক্ষৰ লগত যোগ দিছিল তেওঁলোকক দলত লোৱা নহয় কোনো কাৰণতে লোৱা নহয় এই সিদ্ধান্ত এজন দুজনৰ সিদ্ধান্ত নহয় এই সিদ্ধান্ত অসমৰ লাখ লাখ কংগ্ৰেছ কৰ্মীসকলৰ সিদ্ধান্ত যিজনে আহিব বিচাৰিব তেওঁৰ ফাইলটো গুচি যাব বুলক পৰ্যায়ত মণ্ডল পৰ্যায়ত বুথ পৰ্যায়ত আৰু জিলা পৰ্যায়ত আৰু সেই ফাইলটোত যদি চহী মাৰি দিয়ে যে যোগদান কৰাব লাগে যোগদান হ'ব আৰু যদি কয় ল'ব নালাগে তেনেহ'লে নহয় য়েছ তৃণমূল পৰ্যায়ৰ কৰ্মীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত যোগদানৰ ক্ষেত্ৰত যিসকলে কংগ্ৰেছ দল এৰি বিজেপি এ জে পিত গৈছিল মই সংবাদ মাধ্যমতে চাই আছোঁ ৰকিবুল হুছেইন ডাঙৰ এদিন গৈছিল যোৱাকালি জাতীয় পৰিষদৰ নেতা লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই গৈছিল তেখেতে দুবাৰ অসমৰ মুখ্যমন্ত্ৰী আছিল আমাৰ অসম আন্দোলনৰ এজন অন্যতম নেতা তেখেতে এতিয়া যিটো স্বাভাৱিক ৰাজনীতি সেইটো কৰি থকা নাই গতিকে এজন বৰ্ষীয়ান ৰাজনীতিকবিদৰ খবৰ ল'বও যাব পাৰে তাৰ অন্তৰালত কিবা যদি আছে মই নাজানো